close till I get up. Time is barely on our side. I don't wanna waste what's left. Guys, কি খবৰ? প্ৰথমে মোৰ চেনেললৈ স্বাগতম জনাইছো। আজি আন এটি ভিডিঅ' লৈ আহিছো। তো আহকচোন ভিডিঅ'টোলৈ যাওঁ। আজি এটা ব্লগ লৈ আহিছো, ৰেচিপি ব্লগ। আমি খাবলৈ মন গ'ল আজি আলু পৰঠা। হেল্ল', আজি আলু পৰঠা বনাই আছো। আলু পৰঠা খাব আনো, গতিকে আপোনালোকেও চাই থাকক। আলু পৰঠা যদি বনাব নাজানে তেনেহ'লে মোৰ পৰা শিকি ল'ব। মই ৰেচিপিটো আছো, আটা মাৰি আছো। আটাখিনি মাৰি মই 15 মিনিটমান সময় থৈ দিছো। এয়া What's left? The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go. সিজাই লোৱা আলুখিনি মই ধুনীয়াকৈ মিহি কৰি ল'লোঁ হাতৰে। তাৰপিছত পিঁয়াজ, আদা, কেঁচা জলকীয়া আৰু মছলাৰ ভিতৰত মই দিছিলোঁ চিকেন মছলা, জিৰা গুড়ি, জালুকৰ গুড়ি, গৰম মছলা, নিমখ। আৰু যদি আপোনালোকে ফ্ৰাই কৰে তেনেহ'লে অকণমান হালধি দি ল'ব পাৰে। যিহেতুকে মই ফ্ৰাই কৰা নাই, এনেকৈ বনাম, গতিকে হালধি নাই দিয়া। আৰু এইদৰে মই বইল কৰি ৰখা আটাৰ লাড়ুকেইটা এইটো চাৰিওকাষটো এনেদৰে লৈছিলোঁ। আৰু ইয়াত আলুৰ পেষ্টটো এতিয়া মই ভৰাই দিছোঁ ধুনীয়াকৈ। And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways. And on we'll go. এইফালে পৰঠা ৰেডি। পৰঠা ৰেডি হৈ গ'ল, এতিয়া খাব লাগে। বহুত ধুনীয়া টেষ্টি, আপোনালোকেও ট্ৰাই কৰি চাব ঘৰত। আমাৰ এতিয়া পৰঠা খোৱা হৈ গ'ল, বাচন চাচন ধুলোঁ, এতিয়া বহি আছোঁ। চুলিখিনি শুকালে। আপোনালোকে ক'বচোন, চুলিত অকণমান হেনা কৰিছিলোঁ, কালাৰ আহিছেনে নাই জনাব। কালাৰটো আহিলে ভাল লাগে। আৰু চাবচোন চুলিত এনেও কালাৰ চালাৰ কৰিলে বা হেনা কৰিলে কিবা মনটো ভাল লাগে। আপোনালোকৰো বাৰু তেনেকুৱা হয় নেকি জনাবচোন, নে অকল মোৰেই হয়? চুলিত কালাৰ আহিছেনে বাৰু? আৰু আজৰি সময়ত কি কৰি থাকে জনাবচোন। মইতো আজৰি সময়ত এইদৰে যিবোৰ ভাল লগা খাদ্য মানে সেইবোৰে বনাওঁ আৰু খুৱাওঁ, নিজেও খাওঁ, মানে আৰু হাজবেণ্ডকো খুৱাওঁ কিবা এটা মন গ'লে। আৰু ভিডিঅ'ত যদি কিবা দেখোঁ সহজ পাওঁ, মানে ঘৰত যিখিনি থকা বস্তু সেইখিনিৰে বনাই চাওঁ, কেনে হয় চাওঁ আৰু ট্ৰাই কৰি। আৰু ইয়াৰ লগত ঠিক আছে। পৰঠাকেইটা খাই ল'লোঁ, ভাল ধুনীয়া লাগিল, ধুনীয়া পৰঠা বনালে। মন গৈ আছিল যিহেতু, মন যোৱা মতেই পালোঁ। এনেকুৱা ৰান্ধনি থাকিলে এইটোৱেই ভাল, ইচ্ছা কৰা বস্তুটো খাব পাৰি বাৰু। যোৱাকালি ব্লগ দিয়া নহ'ল বাৰু, যোৱাকালি তেনেকুৱা ৰেচিপি নাছিলে দেখিলোঁ, সেইটো কাৰণে ব্লগ দিয়া নহ'ল। মোৰো মন যোৱা নাছিলে, সেইটো কাৰণে চাগে আজি হঠাতে মন গ'লোঁ আলু পৰঠা খাবলৈ। কালি কি কৰিলোঁ, কালি ছবি আঁকিলোঁ। আপোনালোকে যদি ইচ্ছা কৰে দেখাওঁ, ধুনীয়া ছবি আঁকিলোঁ, ভাল পৰ্ট্ৰেইট আঁকি ভাল পাওঁ মই, ভাল ছবি আঁকিছোঁ। সেইকেইজনৰ নাম নকওঁ, ক'লে মোক বহুত বেয়া পাব। ধুনীয়া ছবি এখন আঁকিছোঁ, চাওক। এয়া মোৰ চিত্ৰশিল্প, 3জন বন্ধু আঁকিছোঁ। তেওঁলোকৰ বিয়া এখনৰ ফটো এখন। এই মাজৰজনৰ বিয়া আছিলে, মাজত যোনজন আছে তেখেতৰ বিয়া আছিলে, আৰু বাকী কেইজন তেওঁ বিয়া আলহী। বিয়াখন খাবলৈ যাবলৈ যোৱা কথা মোৰো আছিলে, আমি দুয়ো যোৱা কথা আছিলে। তেওঁ বেয়া পাইছে নোযোৱাৰ কাৰণে। কিন্তু আমাৰ কি হ'ল, আমাৰ ঘৰৰ বিয়া, দাদাৰ বিয়া আছিলে।
বিয়া কেইদিনমান পাছতে হ'ল আৰু কেইদিন হ'লি হ'ল আৰু মই সোনকালে আহিবলগীয়া হ'ল, জইন কৰিবলগীয়া হ'ল, ছুটি নাপালোঁ। সেইকাৰণে তেওঁক এতিয়াও আকৌ চৰি কৈছোঁ ভিডিঅ'ৰ জৰিয়তে, বিয়াখন খাবলৈ যাব নোৱাৰিলোঁ বাৰু। মই চৰি কৈছোঁ, যাব নোৱাৰিলোঁ, আচলতে নিদিলে। উপায় নাই, নেক্সট বাৰ বিয়াত যাম বুলি কৈছে তেওঁ। নেক্সট বাৰ পাতক, আকৌ পাতক, আকৌ যাম, দুবাৰ পাতিব বিয়া। বেলেগ কিবা কাৰণত মাতিলে তেওঁ বিয়ালৈ নিশ্চয় যাম বাৰু। মোৰ ছবিটো কেনেকুৱা লাগিছে ক'ব আপোনালোকে। ধুনীয়া পৰ্ট্ৰেইট ছবি আঁকিছোঁ মই, এইটো কি কয়, পৰ্ট্ৰেইট কয় নেকি। আপোনালোকেও ট্ৰাই কৰিব এনেকুৱা ছবি আঁকিবলৈ, আৰু যদি সঁহাৰি দিয়ে আপোনালোকে, সঁহাৰি পালে মই আৰু আঁকি যাম, এনেকৈ আগুৱাই যাম আৰু ছবি আঁকিম। আপোনালোকক সঁহাৰি লৈ বাট চাই ৰ'ম, কমেণ্ট দিব, এই ধৰণৰ ছবি শিকক, আপোনালোকেও শিকক আঁকিবলৈ ধুনীয়া ছবি। ঠিক আছে, আজিলৈ তেনেহ'লে এৰিছোঁ আজিলৈ। আকৌ এটা ৰেচিপি লৈ আহিম নেক্সট ভিডিঅ'ত, এনেকৈ ব্লগ আকাৰে। আজিলৈ বাই বাই। ভিডিঅ'টো চাব, ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব, পিছলৈ চাবৰ কাৰণে ন'টিফিকেশ্যন বেলটো দিব, আৰু ভিডিঅ'ৰ তলত চাওক ছাবস্ক্ৰাইব নামটো ৰঙা হৈ আছে, সেইটো বগা কৰি দিয়ক, আৰু বেলটো এবাৰ বজাই দিয়ক। ধন্যবাদ আমাক মৰম দিয়াৰ বাবে, আৰু এনেকৈ আগলৈও দি থাকক। বাই বাই। বাই বাই।